এই শিপা ঝাড়ে ইয়াত দুর্বল, ইয়াত মানে ই হারিব, ইয়াৰ রিপোর্টিং রিপোর্টও বেয়া। এমুয়া কৈ পেলাই ই থালা কথা মাৰি দি পেলাই এটা আনিলে, তাতে তাতে তো এতিয়া এনেকুৱা এটা অৱস্থা হৈছে, তাতে তো এতিয়া হেৰি দিব নোৱাৰে, এতিয়া তাতে তো মুৰি জাগা কৈ দিব পৰা অৱস্থা নাই, হেৰি নাই, এতিয়া সি মানে ধামা মানে দেখি পেলাই এটা এই কেবল মানে প্ৰাকৃতিক বিষয়টো হৈ গল। এতিয়া কেবল মানে কি যে তাৰ সমষ্টি এই মানে দৰঙৰ চিকিটাত কি এতিয়া মানে মাথা নষ্ট হৈ পেলাই উল্টা পল্টা কৰি আছে, আৰু উল্টা পল্টা কৰি সি এই অকমান আগতে শুনিলো ক'বলে মানে এই হেৰি দুৰ্বল এটা বেলেগ বিকল্প দিয়ক, মানে এই মথা মানে কৰি এতিয়া সি গোটেই পৰিৱেশটো বেয়া কৰিলে, আলটিমেটলি পৰিৱেশটো সিটো বেয়া কৰিলে। আচলতেতো এতিয়া মইতো তুমিতো তোমালোকে জানা যে মোৰ কি কৰা স্পেচিয়েলি কাৰণে মই তালৈ গুচি গৈছিলো। মইতো শিপাঝাৰ মোৰ নিজৰ জেগা, যদি মই কলাগাঁৱত যিহেতু মোৰ তাতে দেউতা মা আছিলে, মই সেই হিচাপে মই তাতে গলো। মই এতিয়া ইয়াতে এই মহা মানে উল্টা পাল্টা কৰি আছে, যাৰ ফলত নি কৈছে যে বিনন্দাইটো আৰু কৰিব দেছ নাই, সি ইমান দিন মানুহটো ক্ৰমে আহক আমাৰ লগত এডজাষ্ট হৈ সেইখিনি আছো আৰু, আমি গোটেইখিনি লগ হৈ ল'ম আপোনাৰ কথা আমি আন্দোলন আমাৰ পৰা জয়নাথ শৰ্মাক আপোনাক আমি বহুত আগভাগ দিওঁ এইটো কথাত। কিন্তু শিপাঝাৰ সমষ্টিটো বেলেগ লেনত আছে, আমি গোটেই সংগঠন বিলাক বিজেপিয়ে কৰিছো যে দাদা, গোটেই সংগঠন তোমালোকে কৰিছা মই এইটো ভাল জানো, সেইকাৰণে এই এই সংগঠনৰ স্বাৰ্থত তাৰমানে মই কেতিয়াও মই সেইকাৰণেই মই মোৰ ফালৰ পৰা একো ডিমাণ্ড জনাই আৰু কি কাম কৰিলে কোৱাৰ কাৰণে মাহত মানে হিমন্তই এটা মানে এটা কাম কৰিলে যে কৰ্মৰা তাতে গৈছে, তাতে এটা যাওঁ কলেঙতে যাওঁ, ই কি চৰ্তা দিলে জানা কওকচোন দিলে, ঠিক আছে মানে মোক ক'লে কি যে দাদা আপুনি হেৰি কৰক বোলে কি তাতে বঙালী ভোজ চলি এজা আছে, গতিকে তাতে সিহঁতে কেতিয়াও মৰি গ'লে আপোনাৰ ভোট নিদিয়ে, তাৰপিছত আপুনি মানে বিজেপিক খেলক তাতে। মই কৈছো যে তোমাৰ লাজ নালাগে মানে দিলীপ, তুমি জানা যে আমি আমি বিজেপিকে সহায় কৰি আছো, কাৰণ আজিতো আমিতো বেলেগততো অগপৰ মানুহখিনি এটা নিৰপেক্ষ দৃষ্টিভংগীয়ে এটা আঞ্চলিকতাবাদ বুলি কোৱাৰ কাৰণে মানে অমিত শ্বাহ বা অন্যান্য এইবিলাকে মানে অগপৰ গুৰুত্ব দিছে, বাকীতো একো নাই, কিন্তু অগপৰ যিমান কষ্ট পাইছে মইতো এতিয়াই সোমাইছো, এই অগপৰ মানুহকেইটাই একেবাৰে কিমান কৰ্কট না খাইছে, কিমান গালি খাইছে, তোমালোকে যিমান গালি খাইছে তাতকে বেছি খাইছে অগপৰ মানুহখিনিয়ে, কিন্তু আজি আজি তাতে জানা তোমালোকে যে মানে আজি সংখ্যালঘু এলেকাত কিন্তু অগপৰ বুলি কোৱাৰ কাৰণে কিছু ভোট পাব। আৰু তোমালোক তুমি যে কৈছা যে বঙালী তুমি কিহৰ এম পি হৈছা, তুমি মই মই একদম অভিভক্ত দৰঙৰ, মোৰ চুক কোন মই জানো, কিমান মানুহ আছে মোক তুমি সোধা, তাত যেতিয়া আছে মাত্ৰ 19,000 মানে মেক্সিমাম 19,000 বঙালী মানুহ আছে, আৰু সেই বঙালীবিলাকৰ লগত মই ইমানেই কথা পাতিছো, মই পৰহিও বঙালীকেইটা সংগঠনত বহিছো, তুমি এইবিলাক মোৰ আগত কি এইবিলাক কথা কৈছা, তেনেকৈ ক'লো মই, আৰু তোমাৰ হৈছে কি তোমাৰ এইবিলাক, তুমি মোক গেৰুৱা বসন পিন্ধিবৰ কাৰণে তুমি কিয় কৈছা, তোমাক মানে কি তোমালোকৰ মানে কি যে এই চৰকাৰ গঠন কৰাৰ মন ধান্দা নাই নেকি তোমাৰ। আচ্ছা দাদা গোটেইখিনি কথা আপোনাৰ মতো বুজা বুজি আছে আগৰ পৰা নহয়নে বাৰু, এটা লাষ্ট সিদ্ধান্ত আপুনি লওক মই ক'ম, শিপাঝাৰ সমষ্টিটো বিনন্দ মই আপুনি তিনিটা মানে এটা মানুহ হৈ আছো হয়নে, মানেতো কথা পাতিছো আমি তিনিটা হয়নে বাৰু, এতিয়া কলাইগত আপোনালোকে অফাৰ হ'ব, হা মই সৰ্বাদাৰ লগত কথা পাতিছো 3টা বজাত, সৰ্বাদাৰ লগত কথা পাতিছো চিএমৰ লগতো, আপুনি যদি অংকটো কৰে কলাইগত চাই লওক, হা শিপাঝাৰটো কণ্ডিশ্যনটো হ'ল কি, শিপাঝাৰটো এজিপি সংগঠনটো জয়নাথ শৰ্মাই বেয়া কৰি উঠিছে, একেবাৰে বেয়া হৈছে, মইতো জানো এইবিলাক আপোনাক পাৰ্চনেলি মানে ভাল পায়, চাচোন মানে পৰহি কথাটো ওলোৱাৰ লগে লগে একদম আমাৰ কলাইগাঁৱৰ মানুহৰ কান্দা কাটা, মোৰ যিকেইটা মানুহ আজি পৰা 6 মাহ 7 মাহ মূলা লাগি আছে, মই নিজেও কান্দা কাটা কৰি তাৰ পৰা আহিছো মাতি পেলাই, এতিয়া আজি কিয় এনেকুৱা এটা অৱস্থা হৈছে যে এতিয়া আজি ইয়াতে তাৰমানে কি যে ইয়াতে এতিয়া আমাৰ যেতিয়া ঘোষণা হৈছে অপমান্ত ৰাজবংশীক মানে মানে দিয়া শিপাঝাৰ দিয়া বুলি, গোটেই আন্তাৰ শিপাঝাৰ টিপাঝাৰ মোৰ ঘৰত মানুহ ভৰ্তি, হেৰি মানুহ ভৰ্তি, ডামুনৈ এইবিলাকত মানুহ ৰাজপথে ওলাই আহিছে, আহি পেলাই ফটকা ফুটাইছে, হেৰি কৰিছে,
কমলেশ্বর আপুনি আপুনি কলাইকত আপুনি এজিপি হৈ টিকেট তোলক আপোনাক ফাইনেলটো একদম চিন্তা কৰিব নাই তাতে হা কিন্তু ইচি পাছৰ সমষ্টি বেলেগ হৈ আছে এইবিলাক কাম কিয় আজি আজি কিয় অকমান আগতে মানে আজি দুই পাঁচ ঘণ্টা আগতে যেতিয়া মূলক কথা পাতিছে মোক বিজেপি জইন কৰক বুলি কবলে মানে বিজেপি জইন কৰক বুলি কোৱাতকে যদি মানে আলোচনা কৰিব তাতে বহি আছে গোটেই মহা আমাৰ মানে বহি পেলাই সেই বস্তুটো এটা সিদ্ধান্ত কিয় নকৰে কিয় মোক কিয় কয় বোলে মইতো কেতিয়া টিকেট খোজা নাই গাঁও আজি দেখো তোমাক আগতে টিকেট খোজা নাই মই জইন কৰিছো মই কোনো শর্ত দিয়া নাই আজিলৈকে নাই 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 গতিকে মোৰ দ্বাৰা মানুহ এজনক তেওঁলোকে এইখিনি মানে অপৰস্ত কৰিব কাৰণে কিয় পালে এতিয়া আৰু কোনো আমাৰ নিজে এজিপিয়ে আমাৰ এজিপিয়ে কেতিয়াও কলাইগাঁৱত মানে কলাইগাঁৱৰ পৰা কেতিয়াও প্ৰমাণ ৰাজনৈতিক মানে কিবা আনিবলৈ লাগিব কোৱা নাই আৰু নক্সাৰ কোনো লিডাৰে মোক সুধি জইন কৰা নাই কিন্তু আপুনি খুজিছিল যে হয় এজিপিয়ে জইন কৰিম খুজিছিল নাই মোক আপুনি অ বুলি কওক হয়নে বিনন্দন মই অ বুলি মই মানে কবই নালাগে কাৰণ তাতে এটা মানে এটা কি আছে তাতে অতুল বৰা গোটেইবিলাকৰ এটা মানে স্বাভিমান হৈ পেলাই বহি আছে কৈছে কি যে দৰকাৰ হলে পৰমা আমি মানে বৃত্তটো ভাঙি দিম কিন্তু কিয় আমাৰ দৰে মানুহ মানে প্ৰমাণ ৰাজবংশীৰ দৰে আমাৰ মানুহজনক কিয় এইটো অপ্ৰস্ত কৰিলে এই উত্তৰটো মানে মানে হেৰিয়ে দি দিয়ক এই মানে কি নাম এইটো এইটো কি নাম এম পি আমাৰ দিলীপ শইকীয়া দিয়ক কৈছে গম পাইনে বহুত ভাল পাইছো আপোনাৰ মোক কৈছে তোমালোকে ফাৰ্ষ্ট বাৰ নিজে কোৱা তাতে মানুহ বহি আছে মোৰ লগত নাজানিবা মই এটা কাৰণে কৈছো কি যে মই মানে ইয়াতে এজিপি শক্তিশালী কৰাই নহয় মই বিজেপি হাত শক্তিশালী কৰিব লাগিছিল আজি গোটেই মুখা চিট মানে নষ্ট হৈ যাব তুমিতো জানা আজি জিপাজাৰ নষ্ট হৈ যোৱা মানে গোটেই নষ্ট হৈ যাব কালে কাৰণ জিকিব নালাগে মই আজি এটা কথা কলো মই যদি তাতে যদি মানে মানে জিকাবৰ কাৰণে কোনোবা প্ৰাৰ্থীৰ কাৰণে নাযাওঁ নহয় কোনো জিকিব নোৱাৰে মোৰ এই গোটেই মানে মানুহখিনি ইয়াতে বহি আছে মোৰ লগত বিনন্দই তাৰমানে যিমান দূৰ ৰাস্তা পদূলি ঘাট বস্তি হওক বিনন্দ মোৰ কোনো সিদ্ধান্ত নাই ভাই বুজিলে না বিনন্দ মোৰ কোনো সিদ্ধান্ত নাই কাৰণ বিনন্দ মই আজি ইমান বছৰ আছে তাক মানে আমিও সহায় কৰি আছো বিনন্দ মোৰ কোনো সিদ্ধান্ত নাই মই এইবিলাকত নাই আনিলে সিহঁতে সমস্যাটো মানে লৈ লওঁ আৰু গোটেই বস্তুটো মই জানো যে মোক ইয়ালে অনা